বুদিয়ে বাতৰিমা পৰৱৰ্তী অংশলৈ অসম কৃষি বিশ্ববিদ্যালয়তো কৰোনাৰ আতংক বিশ্ববিদ্যালয়খনৰ 44 গৰাকী শিক্ষাৰ্থী কোভিডত আক্ৰান্ত হৈছে বিশ্ববিদ্যালয়খনৰ 11 আৰু 12 নম্বৰ হোষ্টেল কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে জৰহাট জিলা প্ৰশাসনে গ্ৰহণ কৰিছে ঘোষণা জৰহাটৰ নেচনেল ইনষ্টিটিউট অফ ডিজাইনৰ 12 গৰাকী শিক্ষাৰ্থীও আক্ৰান্ত হৈছে কোভিডত পুনৰবাৰ জনাইছো অসম কৃষি বিশ্ববিদ্যালয়ত কৰোনাৰ আতংক বিশ্ববিদ্যালয়খনৰ 44 গৰাকী শিক্ষাৰ্থী কোভিডত আক্ৰান্ত হোৱাৰ খবৰ বিশ্ববিদ্যালয়খনৰ 11 আৰু 12 নম্বৰ হোষ্টেল কণ্টেইনমেণ্ট জ'ন ঘোষণা জৰহাট জিলা প্ৰশাসনৰ এই ঘোষণা জৰহাটৰ নেচনেল ইনষ্টিটিউট অফ ডিজাইনৰ 12 শিক্ষাৰ্থীও আক্ৰান্ত সমাগত ভোগালী বিহু আৰু ভোগালী বিহু উপলক্ষে ৰঙিয়াৰ তুলসীবাৰী এখন বিশেষ ভোগালী মেলা মেলাখনৰ বিশেষত্ব হৈছে বিক্ৰেতা আৰু গ্ৰাহকসকলৰ মহিলা তুলসীবাৰী আৰক্ষী চকীৰ সমীপতে চাৰিদিনীয়াকৈ অনুষ্ঠিত হৈছে মহিলাসকলে পৰিচালনা কৰা ভোগালী মেলা চুঙা পিঠা লাড়ু চিৰা দৈ সান্দহ গুড়ি কুঁহিয়াৰৰ দান মিঠাই আদি বিভিন্ন ধৰণৰ উৎকৃষ্ট মানৰ লাড়ু পিঠা উপলব্ধ হৈছে ভোগালীৰ এই মেলাখনত বজাৰৰ তুলনাত থলুৱা আৰু উৎকৃষ্ট মানদণ্ডৰ সকলো উপলব্ধ চাৰিদিনীয়া ভোগালী মেলাখনত নিজে বনোৱাৰ পৰিৱৰ্তে মেলাখনৰ পৰা উৎকৃষ্ট মানদণ্ডৰ সকলো উপলব্ধ হোৱাত উৎফুল্লিত হৈ পৰিছে গ্ৰাহকসকল আগবাঢ়িছো এখনৰ পৰা ইনামুল ইছলামৰ এক ৰিপৰ্ট আৰু অসমীয়াৰ হিয়া মথু ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাত্ৰ আৰু দুটা দিনহে বাকী গাঁৱৰ সমান্তৰালকৈ এতিয়া ডিগবৈ চহৰৰ মহিলাসকলেও প্ৰস্তুত কৰিছে বিহুৰ লাড়ু পিঠা সান্দহ আদি বিভিন্ন খাদ্য সামগ্ৰী ব্যস্ততাৰ মাজতো চহৰৰ এই মহিলাসকলে এনেদৰে একত্ৰিত হৈ বিহু গাই আনন্দৰ মাজেৰে পিঠা পনা প্ৰস্তুত কৰা পৰিলক্ষিত হৈছে হেঁপাহৰ আমঠু ভোগালী বিহুলৈ মাজত মাথো আৰু কেইটিমান দিন বাকী আছে আজি আমি আপোনালোকক লৈ আহিছোঁ চহৰৰ বিহুৰ মাজলৈ ইয়াত কেইগৰাকীমান মহিলাই এতিয়া সম্পূৰ্ণ ব্যস্ততা হৈ পৰিছে যিহেতু বিহুৰ পিঠা পনা বনোৱা দিনে ৰাতি এনেদৰে মহিলাসকলে পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে আৰু সামগ্ৰী সকলো পৰিৱেশ এতিয়া দেখাব মোৰ সহযোগীয়ে কেনেদৰে এই চহৰৰ মহিলাসকলে নিজৰ ব্যস্ততাৰ মাজতো এনেদৰে যিহেতু হেঁপাহৰ ভোগালী বিহুক এইবাৰ তেওঁলোকে মানিবৰ বাবে এনেদৰে বিভিন্ন ধৰণৰ থলুৱা সামগ্ৰী যি পিঠা পনা যিহেতু তেওঁলোকে ঘৰুৱা দৈ চিৰা সান্দহ আদি নিজে প্ৰস্তুত কৰিছে আৰু এইসকল মহিলাই নিজে এনেদৰে প্ৰস্তুত কৰি এইবাৰ বিহু যিটো উদযাপন কৰিবলৈ তেওঁলোকে যিটো প্ৰয়াস কৰিছে আৰু লক্ষণীয় যিটো বিষয় যে এই চহৰৰ মহিলাসকলে খুব সুন্দৰভাৱে নিজে এনেদৰে সময় উলিয়াই এনেদৰে একত্ৰিত হৈ সকলোৱে মিলি জুলি এনেকৈ বিহুৰ পিঠা পনা বনোৱা যিহেতু ব্যস্ত হৈ পৰিছে তো আমাৰ লগত আছে এই মহিলাসকল যিসকলে এনেদৰে দিনে নিশাই এতিয়া বিহুৰ বহু কেইদিনৰ আগৰে পৰা পিঠা পনা বনাত ব্যস্ত হৈ পৰিছে আমি সেই মহিলাসকলৰ এতিয়া ওচৰলৈ আহিম কেনেদৰে তেওঁলোকে বিহু উদযাপনৰ পৰা প্ৰস্তুতি চলাইছে কি ক'ব যিহেতু দেখা গৈছে আপোনালোকে খুব ব্যস্ততাৰ মাজত এনেদৰে বিহুৰ পিঠা পনাত ব্যস্ত হৈ পৰিছে কি কি বনাইছে কেনেদৰে প্ৰস্তুতি চলাইছে
সর্বপ্রথমে মই সকলো অসমবাসী রাইজলৈ শেহতীয়াকৈ হলেও নববর্ষৰ শুভেচ্ছা জনাইছো আৰু আগন্তুক ভোগালী বিহুৰ বাবে যি মানে আমি আগ্ৰহেৰে আগবাঢ়ি আছো তাৰলৈ সকলোলৈকে অশেষ অশেষ শুভেচ্ছা। আমি প্রথমে এতিয়া আমার লগৰীসকলে মিলি আমি তিল পিঠা, নারিকলৰ পিঠা, ঘিলা পিঠা, নারিকলৰ লাড়ু, নিমকি, খুৰমা, সান্দহ, ঘৰতে তৈয়াৰ কৰা সান্দহ, আপোনাৰ কোমল চাউল আৰু মালভোগ চিৰা, মাল এই আৰু মহৰ দৈ আমি সকলোখিনিয়ে প্ৰস্তুত কৰিছোঁ। কাৰণ সকলোৱে ভাবে যে গাঁৱতহে কেৱল বিহু পোৱা যায়, আচলতে সেইটো নহয়। আমি চহৰতো যে থাকিও আমি বিহুটো খুব, কাৰণ বিহুটো আমাৰ বাপুতি হাহুন আৰু সেইকাৰণে আমি আমাৰ বিহুটোক কেতিয়াও হেৰাই যাব দিব নোৱাৰোঁ। চহৰত থাকিও আমি আমাৰ বিহুটোক মানে জীয়াই ৰাখিব পাৰোঁ, তাকে আমি চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ।